গুড মর্নিং দোস্ত, আজি মই কিছুমান ফুডস দেখাম বিদেশৰ, যি বিদেশৰ পৰা আহি আজি ইয়াতে আমাৰ ভাৰতৰ বজাৰত ইয়াতে বিক্ৰী হৈ আছে। এইটো দেখিছে যে এইটো কমলা, এইটো সাউথ আফ্ৰিকাৰ পৰা আহিছে। এইটো কিলো কিমান? 400। এইটো কমলাৰ 400 টকা কিলো, এইটো সাউথ আফ্ৰিকাৰ পৰা আহিছে। এতিয়া এইটো আমাৰ ভাৰতৰ বজাৰত এতিয়া বিক্ৰী হৈ আছে। এইটো থাইলেণ্ডৰ হয়, এইটো এভাকাডা, এভাকাডো, এইটো কিলো 800 টকা। এইটো আমাৰ ইয়াৰ বজাৰত ওলাইছে, এইটো থাইলেণ্ডৰ পৰা আহিছে। এই ফুডটো এইটো পিয়াৰ্চ বুলি কয়, এইটো থাইলেণ্ডৰ পৰা আহিছে। এইটো কিলো কিমান আছে? 500। এইটো 500 টকা কিলো। দেখিছে যে ইয়াতে এইটো থাইলেণ্ডৰ পৰা আহি আমাৰ ভাৰতৰ বজাৰত ইয়াতে বিক্ৰী হৈ আছে, কিলো 500 টকা। আৰু আমাৰ ইয়াৰে কিছুমান ফুডছ আছে, যেনে এইটো হিমাচল প্ৰদেশৰ আমাৰ ভাৰতৰ এইটো লোকেল প্ৰডাক্ট, এইটো কি কয়? ৰামফল। ৰামফল, কিন্তু কিলো কিমান আছে? এইটো 250 টকা কিলো, এইটো ৰামফল হয়। এই দেখিছে যে এইটো ৰামফল। এইটোতো এইটো প্লাম, এইটোতো আমাৰ ইয়াৰে কিমান? এইটো থাইলেণ্ডৰ আছে। এই প্লামটো ডাঙৰ প্লামটো যি দেখিছে এইটো থাইলেণ্ডৰ হয়। কিলো কিমান এইটো? 400। এইটো 400 টকা কিলো, এইটো থাইলেণ্ডৰ প্লাম। এইটো গ্ৰেপছটো ক'ৰ আছে? আঙুৰটো এইটো থাইলেণ্ডৰ, এইটো যি দেখিছে এইটো এইটো থাইলেণ্ডৰ আছে, এইটো থাইলেণ্ডৰ পৰা আহিছে। এইটো কিলো কিমান? 500। এইটো 500 টকা কিলো, এইটো থাইলেণ্ডৰ পৰা। এই আপেলটো ক'ৰ আছে? এইটো গ্ৰীণ আপেলটো, এইটো হিমাচল, এইটো যি দেখিছে আপেলটো এইটো হিমাচল প্ৰদেশৰ পৰা আহিছে। এইটো কিলো কিমান? এইটো এইটো 250 টকা কিলো, এইটো হিমাচল প্ৰদেশৰ। মাল্টাটোতো ইয়াৰে হয়, এইটো ভাৰত আমাৰ নাচিকৰ হয়, এইটো এইটো মাল্টা। আৰু এইটো নাচপতি, নাচপতিটো ক'ৰ? এইটো এইটো কাশ্মীৰৰ পৰা আহিছে নাচপতি। কিলো কিমান এইটো? 140। এইটো 140 টকা কিলো, এইটো নাচপতি, এইটো কাশ্মীৰৰ। এইটো কি, এইটো কি ফল আছে? এইটো সীতাফল। হা? সীতাফল, সীতা, সীতাফল, সীতা, সীতা ফুইছে। এইটো কিলো কিমান? 300 টকা, 300 টকা। ইয়াত যিমান মানে ফুইটছ লগোৱা আছে, আমাৰ ইয়াৰ লোকেল ফুইটছো আছে, বাকী বিদেশৰ পৰা অহা কিছুমান ফল ইয়াতে মানে আমাৰ ইয়াত বজাৰত বিক্ৰী হৈ আছে। থাইলেণ্ডৰ যেনেকুৱা এইটো এভাকাডা, এইটো হ'ল কোমোৰা টেঙা, এইটো ভাল আছে, ইমান ডাঙৰ ডাঙৰ আছে, এইটো পিয়াৰ ষ্ট'ৰ থাইলেণ্ডৰে হয়। এইটো এইটো ড্ৰেগন ফ্ৰুইটছ না? এইটো ক'ৰ পৰা? এইটো এইটো লোকেল হয়, এইটো ইয়াতে আমাৰ ইয়াতে হয় ড্ৰেগন ফ্ৰুইটটো। কিমান দাম বুলি ক'লা? 300, 300 কম নহয়?